কথাৰে মই তোমাক এইখিনি কথা ক'বলৈ ওলাইছো। মই জানো তুমি মোক নিৰাশ নকৰা। আচলতে এই কথাটোৰ ওপৰতে তোমাৰ আৰু মোৰ সম্বন্ধৰ বহুখিনি কথা নিৰ্ভৰ কৰিছে। সেইটোতো মই হ'বলৈ দিব নোৱাৰো। দেউতাৰ মনৰ জুই কৰা জ্বলালো ঠিকেই, কিন্তু মনত এটা ভয় ভাৱ আছিলে। যদি অৰুন্ধতীয়ে দেউতাৰ প্ৰস্তাৱটো মানি লয় তেতিয়া যি সম্পৰ্কত চৰ্ত থাকে সেয়া সম্পৰ্ক হ'ব নোৱাৰে। দেউতা কাৰণ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ ব্যৱসায়ত থাকে, সম্পৰ্ক নহয়। সিদিনা তোমাক কি কৈছিলো পাহৰিলা নে? তোমাৰ এইবিলাক কথা মূৰতে নুসুমায়। মোৰ এই মূৰটোত এতিয়া তোমাৰ বাহিৰে বেলেগ একোৰে জেগা নাই। তোমাৰ বাহিৰে না মই কিবা শুনিব খোজো না কিবা বুজিব খোজো। ঠিক আছে, মোৰ ক'বলগীয়াখিনি মই তোমাক ক'লো। নেক্সট টাইম তুমি যদি এনেকৈ মোক ডিষ্টাৰ্ব কৰা মই কিন্তু পুলিচৰ ওচৰলৈ যাবলৈ বাধ্য হ'ম। তোমাক পাবৰ কাৰণে পুলিচ কি, মই সকলোৰে লগত যুঁজিব পাৰোঁ। কৃষ্ণা প্লিজ, মই ভাল হ'ব বিচাৰিছো আৰু সেইটো নিৰ্ভৰ কৰিব তোমাৰ ওপৰত। তুমি যদি মোৰ লগত থাকা তেতিয়াহ'লে মই ভাল হ'ম, নহ'লে কিন্তু কিন্তু কি তুমি কাল হ'বা হোৱা যি মন যায় তুমি তাকেই কৰা। মাত্ৰ এটা কথাই তুমি জানি ল'বা, তুমি কেতিয়াও মোৰ নোহোৱা। গুড বাই। আৰু এটা কথা, নেক্সট টাইম যদি তোমাৰ পৰা এনেকৈ মই ডিষ্টাৰ্বেঞ্চ পাওঁ আই উইল শ্বু ইউ টু দি পুলিচ। এতিয়া মোৰ হাতত এটাই ৰাস্তা আছে, এবাৰ সেইটো ট্ৰাই কৰিব লাগিব। কিবা হ'লেতো ভালেই, আৰু যদি একো নহয় তেনেহ'লে সকলোকে জ্বলাই জ্বলাই মাৰিম। মই বহুত ভাবিলো, শেষত এটা সিদ্ধান্ত ললো। কি সিদ্ধান্ত? তুমি মোক সদায় তোমাৰ বিয়াখনক লৈ তুমি ৰখা চৰ্তটোৰ কথা কৈ ভয় খুওৱা নহয়, মই এই ভয়টোৰ পৰা মুক্তি পাবলৈ বিচাৰো। মানে তোমাৰ শহুৰ দেউতা এবাৰ ঘূৰি অহাৰ পিছত মই তাক সকলো ক'ম। সি খুব বেছি মোক ইয়াৰ বাবে খং কৰিব, বেয়া পাব, হয়তো মোৰ লগত সম্পৰ্কও ছেট কৰিব। কওক, মই ভুল কৰিছো যেতিয়া শাস্তিটো পামেই, কিন্তু শাস্তি মই অকলে নাপাওঁ, তুমিও পাবা। মই একো কি হয় শাস্তি কিয়? এই চৰ্তটোৰ বিষয়ে জনাৰ লগে লগে তোমাৰ উদ্দেশ্য জানো ফাদিল হৈ নপৰিব। সেই সময়ত মই নাভাবিলো, কিন্তু মোৰ ভাইটিক মই ভাবিবলৈ বাধ্য কৰাম, তাক সকলো বুজাম। মই জানো সি বুজি পাব, আৰু সি যদি বুজে তোমাৰ কি হ'ব এবাৰ ভাবাচোন। তোমাৰ সংসাৰখনতো নাথাকিবই, বাকী তুমি এই ঘৰখন ধ্বংস কৰিবলৈ যি পৰিকল্পনা কৰিছা সেয়াও এক ছেকেণ্ডতে শেষ হৈ যাব। এতিয়া মই ভাবিবলৈ আহৰি নাই জেঠাই, ভাবিব লাগিব আপুনি। মোক এতিয়া কোনেও ৰখাব নোৱাৰে। কিয় নোৱাৰে জানো? কিয়? কাৰণটো মই কিয় ক'ম? কিন্তু যিদিনা আপোনালোকে আচল কথাবোৰ গম পাব সেইদিনা আপুনি আপোনাৰ ভাইটিক কান্দি কান্দি ক'ব, ভাইটি এহেঁতৰ কি কৰিলে? জেঠাই, এইবাৰ কিন্তু মই আপোনাক ভয় খোৱা নাই দেই। যি হ'বলৈ গৈ আছে তাৰ এটা আগজাননীহে দিলোঁ। এতিয়া ভাবি থাকক, কিয় অনন্যা এনেকৈ ক'লে, কি কৰিব তাই, এক্সেট্ৰা এক্সেট্ৰা। বাই, আপোনাৰ লগত লেকচাৰ মাৰি থাকিলে মই মোৰ বাগানখনৰ লগত অন্যায় কৰা হ'ব। এইখন ঘৰৰ লগত
কেতিয়াও অন্যায় কৰিব নোৱাৰা অনন্য, কেতিয়াও নোৱাৰা, কেতিয়াও নোৱাৰা। মোৰ মনত এতিয়াৰ পৰা ভাল মানুহ হোৱাৰ হেঁপাহ জাগি উঠিছে। জাগিছে মানে মই অলৰেডি ভাল হৈছোৱেই, আৰু ভাল হ'ব বিচাৰোঁ। এটা নতুন জীৱন যাপন কৰিব বিচাৰোঁ আপোনাৰ ভণ্টিৰ লগত। শুনিছোঁ আপুনি তৃষ্ণাৰ কাৰণে দৰা ঠিক কৰিছে, সেইবোৰ একদম নকৰিব প্লিজ। আপুনি তাইক মোলৈ বিয়া দিব লাগিব। মোৰ বাহিৰে আন কোনেও তাইৰ শিৰত সেন্দুৰ পিন্ধাব নোৱাৰে, আৰু যদি আন কোনোবাই এই চেষ্টা কৰে তেতিয়াহ'লে তাৰ হাতখন ভাঙি পেলাম। এয়াই তেন্তে ভাল মানুহৰ চিন্তা, সেয়াই ভাল মানুহৰ ভাষা। বাপেক পুতেক দেশ নিমিলি মোৰ জীৱনটোতে ধ্বংস কৰি নিয়ে, আৰু এতিয়া মই ভণ্টি পিছত পৰিছ। ইমান সহজে তই তাইৰ স্বৰটো পাহৰিলি? মই তো তই অভদ্ৰ বুলি আগৰ পৰাই জানিছিলো, কিন্তু তই যিমান নিলজ্জ হবি আজিহে গম পালো। আৰু তই যি শুনিছ ঠিকেই শুনিছ, মই মোৰ ভণ্টিৰ বিয়া ঠিক কৰিছো তাইৰ দৰে এইখন চহৰৰে, আৰু তোৰ চকুৰ সন্মুখতে তই বিয়াখন পাতিম। আৰু সেইদিনা তই দুখ বেদনাত তুমি হাতেৰে চকুলো মোচাৰ বাহিৰে আন একো কৰিব নোৱাৰ। এম আই চেলেঞ্জ ইউ। ওকে, চেলেঞ্জ একসেপ্ট কৰিছো। ময়ো চাওঁ মই তাইক কেনেকৈ বিয়া দিওঁ। ভাল হোৱাৰ হেঁপাহ লৈ তোৰ ভনীয়েক মই ৰিকুৱেষ্ট কৰিছিলোঁ, নাই তাই নুশুনে। ভাবিলো তোৰ লগত কথা পাতি চাওঁ, তোক ৰিকুৱেষ্ট কৰি চাওঁ, নাই তই তোৰ ভনীয়েকতকৈ খুব চৰা। এই তই মোক চেলেঞ্জ কৰা, তহঁতৰ নিচিনা চিন্তাধাৰাৰ কাৰণে আমাৰ নিচিনা মানুহবোৰ ভাল হ'ব নোৱাৰে। এইবাৰ চাই থাক, মই আৰু বেয়া হ'ম। তই মাথো চাই যা মই কি কি কৰিব পাৰোঁ। এই না তই ভনীয়েক বিয়া দিব পাৰিবি, না তই নিজে মা হ'ব পাৰিবি। ডপনি বহুত হল, এতিয়া কেৱল ভালৰ ৰাজত্ব হব, আৰু তহঁতৰ অন্যায় বিচাৰ ভগৱানে কৰিব। মিষ্টাৰ চিন্ময় বৰঠাকুৰ, আজি নগলে নহয় দে বাইদেউ। যাবতো মোৰো ইচ্ছা নাছিল, কিন্তু উপায় নাই। তুমি এইবোৰ একো চিন্তা কৰি নাথাকিবা, সকলো ঠিক হৈ যাব, সেইটো আশাতে জীয়াই আছো। সোনকালে মানুহবোৰ মুখাবোৰ খোল খালেহে এইখন ঘৰলৈ শান্তি আহিব। কিন্তু অনন্যাৰ লগত যদি তুমি এদিন অভয়কৈ হেৰুৱাবলগীয়া হয় তেতিয়া তেতিয়া কি কৰিবা? অনন্যাৰ আচল ৰূপটো যদি অভয়ে দেখা পায়, মই নাভাবো সি অনন্যাৰ পক্ষ ল'ব বুলি। সি মোৰ পক্ষ ল'ব, মাক হয় মই তাৰ। সন্তানৰ নিজৰ মাকৰ প্ৰতি হাজাৰ হ'লেও এটা টান থাকেই, সি মোৰ কাষত থিয় হ'বই। আৰু যদি নিদিয়ে তেতিয়া ধৰি ল'ম
সে মোর সন্তানে নাছিল। এখেতে যে আদির সম্পর্ক সেট করেছে মই করি, আদিও তো এখেতরে সন্তান, পারিছে যদি ময়ও পারি। তুমি ঠিকই কইসা, আদি ভাইটিরে সন্তান, কিন্তু অভয় সি না তোমার সন্তান না ভাইটির সন্তান। এই কথাটো না আজিলেকে তুমি গম পালা না আন কোনোবাই। এই রহস্যটো কেবল মই আর ভাইটিয়েহে জানো। মই আহো দিয়া, গাড়িখন রয়ে আছে, আহো। দম দিয়া বলি আপনি কিন্তু দেউতার আগত নকব, দেউতা একদম হুলস্থ লগাই দিব। ডোন্ট ওয়ারি, মই সেইবোর একোই নকম, এইবোর হল প্রেমর কথা, আর এই প্রেমর কথাবোর মাক দেউতাকর লগত শেয়ার করবই না। তুমি কবা কিবা এটা, তেও বুঝিব কিবা এটা। আপনি ঠিকই কইছে, মই একো বেয়া কাম করা নাইতো। আরে এইটো আকৌ কেনেকৈ বেয়া কাম হল? তুমি কেবল তোমার প্রেমর বাবে যুঁজিছা, আর এই প্রেমটো হল এক স্বর্গীয় অনুভূতি। কিন্তু এনেকুৱা কৰি মই জানো স্বর্গটুকি পাম? আসলতে এইবোৰ কৰিবলৈ মোৰ অলপো ইচ্ছাই নাছিল, কিন্তু এই অৰুন্ধতীৰ মুখত যি ডাঙৰ ডাঙৰ কথা, বরবাদ করে দিলে। নহলে মই তো তাইর লগত এনেকুৱা একোই নকৰিলোহেঁতেন। চাকরিটুক লৈ তাইর যিহে ফটনি, মোর প্রথম পত্নীকো তাই কমখন আঘাত দিয়া নাছিলে, কারণ মোর প্রথম পত্নী আছিল হাউসওয়াইফ। অরুন্ধতীয়ে নিজকে সাংঘাতিক, মহান, নিষ্ঠাবান আর সত্যবাদী বলে কই ফুড়ছিল, যেন সেইব তাইর ডিগ্রি। সেইবাবে মই এই তাইর ডিগ্রির সার্টিফিকেটবরতেই খেল তো খেলি দিল। আপনি তো খেল খেলা প্রস্তাদ। মানে তুমি তোমার তৃষ্ণার কি খেল খেলিবা? প্রথমতে মই সেই লড়াটুক বিচারি লো। কোন লড়া, মানে কি নাম? নাম চাম নাজানো, কিন্তু মোর দেউতা এদিন তাক তৃষ্ণার বয়ফ্রেন্ড গার্লফ্রেন্ডের দরে দেখেছে, আর অরুন্ধতীয় কোয়া মতে তার তৃষ্ণার কারণে ড্রাফটিং করেছে। মোর মতে এই লড়াটুই সেই লড়াটু হব। প্রথমতে মই তাক বিচারি উলিয়াব লাগিব, আর এবার তাক বিচারি পালে মই মোর খেল স্টার্ট করে দিব। কিছুদিন আগলে কি সকলো ঠিকই আছিল, কিন্তু হঠাৎ চিন্ময় মোৰ পিছত কিয় এনেকৈ ডাকিবলৈ লৈছে মই একেবাৰে বুজা নাই। সি তোমাক কিবা দমচম দিছে নেকি, মানে ভয় চখুৱাইছে নেকি? নাই, তেনেকুৱাটো একো কৰা নাই। কিয় দমচম দিয়া হলে তুমি চিনেমাৰ হিৰোৰ নিচিনা একচন কৰিলাহেঁতেন নেকি? নাই নাই, মই এনেকুৱা ফাইটিং চাইটিং কৰা মানুহ নহয়, আৰু মাৰপিট কৰাৰ ইচ্ছা যদি মোৰ থাকিলে হয় মই এতিয়া চিন্ময়ৰ লগতে থাকিলো হয়। আচ্ছা, তুমি কেনেকুৱা টাইপ, ৰোমেণ্টিক টাইপ নেকি? কথা হচ্ছে কোৱা নহয়, মই যদি ৰোমেণ্টিক টাইপ হলেই হয় মোৰ গোটেই জীৱনটো ৰোমাঞ্চেৰে ভৰি থাকিলে হয়, এনেদৰে ছিংগল হৈ নাথাকিলো হয়। তুমি ছিংগল হয় মিছা কথা কৈছা ন? কিয় বিশ্বাস হোৱা নাই? নহয়, বাইমুখ সিদিনা ক'লে তোমাৰ বোলে কোনোবা ছোৱালী এজনীৰ লগত বিয়া ঠিক হৈছে, ছোৱালীজনী কোন মোক? নাই নাই, এইবোৰ কথা মই একো নাজানো, তুমি তোমাৰ বাকী সুধি ল'বা। অ'কে। অঁ, আৰু এটা কথা, ঠিক এনেকুৱা এটা কথাই মোক তোমাৰ বায়েও কৈছিল, তোমাৰো হেনো ল'ৰা এজন ঠিক হৈ আছে। কোন?
আছে এজন, কিন্তু মই এতিয়ালৈকে ফাইনেল কৰা নাই। প্ৰথমতে জানি বুজি ল'ব লাগিব, নহ'লে যদি আকৌ চিন্ময় দৰে ওলাই তেতিয়া দিয়া হ'ব, মই আহোঁ। ঠিক আছে, বাই বাই। তাৰমানে অৰুণহতি এই সকলো কথা ক'লে। সঁচাই নিজকে ভাল পথলৈ আনিব বিচাৰিছিল আৰু তাৰ কথাই প্ৰমাণ দিছিল। মোৰ বাবে এইটো এটা ডাঙৰ সুবিধা আছিল। তাৰ মুখৰ পৰা সকলো সঁচা কথাই উলিয়াই ল'ব পাৰিলো যদি এই ধাৰাবাহিকখন চাই ভাল লাগিছে আৰু আগলৈ এই ধাৰাবাহিকখনৰ খণ্ডবোৰ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।